গুড মৰ্ণিং ফ্ৰেণ্ডসকল জপ্লে টেষ্ট হাছানৰ ইউটিউব চেনেলৰ আজিৰ এটা অন্যতম ভিডিঅ'ৰ সকলোকে স্বাগতম জনালোঁ ত' ফ্ৰেণ্ডছসকল মোক বহুতে ফ্ৰেণ্ডে মোক কমেণ্টত সুধি আছে বা কল কৰি আছে যে ৰানিং কেনেকৈ বঢ়াব লাগে বা ৰানিং কেনেকৈ ইনক্ৰিজ কৰিব লাগে চ' সেই বিষয়ে এটা ভিডিঅ' বনাওক প্লিজ এই কম দিনৰ সময়ত মানে কেনেকৈ ৰাণিং আমি ইনক্ৰিজ কৰিব পাৰিম চ' গতিকে সেই বিষয়ে এটা ভিডিঅ' বনাব লাগে প্লিজ চ' যিয়ে হওক আজি মই যিহেতুকে মই বহুদিনৰ মানে ৰানিং কৰা নাই সো গতি আজি আপন কারণে মানে রানিং করে আছো সো নিশ্চয় ভাবি আসা যে মোটর কারণে কিরন কেনেকৈ রানিং করব সো মোহে দৌড়ি মোৰহে লাভ আপনি দৌড়লে আপনার হে লাভ হব হবো পারেন সো সব মানে হেই কারণে ফিল্ডত আজি সো ৰানিং কৰিব লাগে সো কেটামান বহুত ইম্পর্টেন্ট টিপস আজ এই ভিতরে আমি আপনাদের জনাম আর সেই টিপস কেটা ফলো করলে অতি কম সময়ত সময় আপনাদের রানিং ইনক্রিজ পাৰিব আর প্লাস যখন লং জাম্প বেয়া সো লং জাম্পও ইনক্রিজ হব এই এক্সাৰচাইজ এক্সারসাইজ বা সেই কেটা টিপস ফলো করে সো আজি বহুত ইম্পর্টেন্ট ফাইভ মান টিপস আমি আপনার জনাম আৰু সেই পাঁচটা টিপস আপনাদের ফলো করব সো প্রথম টিপসটা হয়েছে আপনাদের সব যেটা আপনাদের ফিল্ডত মানে আপনাদের যেতে ফিল্ডত ফিল্ডত অহার লগে লগে মানে তার আগতে কি কৰিব লাগিব জানে ফ্রেন্ডস তাৰ আগতে আপোনালোকে যি মগদানা বা আপোনালোকৰ কিবা বৰ্ট বা যিয়ে হওক আপোনালোকে কিবা খোৱাৰ কাৰণে কিবা ৰাতিত ভিজি থৈছা বা এইবোৰ বস্তু কি কৰিব মানে আপোনালোকৰ যিখিনি পানীটো আছে সেই পানীটো আপোনালোকে খাই আহিব মানে ফিল্ডত অহাৰ আগত নহ'বা আপোনালোকৰ যদি একো খোৱাৰ বস্তু নাই তেনেহ'লে আপোনালোকে কি কৰিব অকল পানী মিনিমাম হাফ লিটাৰ পানী আপোনালোকৰ মানে দুইশ গ্ৰাম পানীমান খাই আহিব তেতিয়া আপনাদের কি হব যেতে আপনি রানিং করব সেই রানিং করার মানে যখন ভাগর লাগবে সেই ভাগর সেই পানি পানিখিন খালে সো গতি আপনাদের এই তো ফলো করব নেক্সট আমি আপনার জানাম যে আপনাদের মানে এক্সারসাইজের দ্বারা আপনাদের কেন রানিং বড়াব সো সেই বিষয়ে আমি আপনাদের জানাম আজ এই ভিডিও সো গতি ভিডিওট ফলো করব সম্পূর্ণ সো হোক টিপস আজ আমি আপনার জানাম সো সেই টিপসব আপনাদের নিশ্চয় ফলো করব সব ত' ফ্ৰেণ্ডসকল প্ৰথমে আপোনালোকে যেতিয়া প্লেগ্ৰাউণ্ডত আহিব মানে ফাৰ্ষ্ট টাইম আপোনালোকে কোনটো এক্সাৰচাইজ কৰিব লাগিব চ' নিজৰ ছেফটিৰ কাৰণে যাতে আপোনালোকে যেতিয়া ৰানিং কৰিব চ' আপোনালোকৰ কোনো ধৰণৰ যাতে স্পেন নহয় চ' গতিকে আপোনালোকে ফাৰ্ষ্ট প্ৰথম টাইমত আপোনালোকে যেতিয়া প্লে'গ্ৰাউণ্ডত আহিব চ' চব মোৰ কাৰণে মই দেখুৱাইছোঁ আপোনালোকক চ' প্ৰথমে আপোনালোকে এনে কৰিব এনে কৰা আপোনালোকৰ পাঞ্জা যোখন আছে সেই পাঞ্জা দুখন মাটিৰ ওপৰত থাকিব লাগিব এনেকৈ আৰু তাৰপিছত আপোনালোকে এনেকৈ ঘূৰি আপোনালোকে এনেকৈ অকণমান খোজ কাঢ়িব খোজকাঢ়িব খোজ কাঢ়াৰ পিছত আপোনালোকে এনেকৈ একদম পূৰা স্পীডত দৌৰিব বন্ধু দিলা ত' ফ্ৰেণ্ড অকল তাৰপিছত আপোনালোকে দুই নম্বৰ এক্সাৰচাইজটো কৰিব লাগিব চ' যেতিয়া আপোনালোকে এনে এক্সাৰচাইজ কৰাৰ পিছত লগে লগে আপোনালোকে কি কৰিব চ' লগে লগে আপোনালোকে যিখিনি আপোনালোকৰ সেই ভৰি দুখন আছে চ' ভৰি দুখন আপোনালোকে এনেকৈ দাঙি ধৰিব আৰু দাঙি ধৰি আপোনালোকে কি কৰিব ইয়াত চাওক এনেকৈ চ' এনেকৈ ইফালে ল'ব সেইটো আপোনালোকে ইফালে এনেকৈ ল'ব লোৱাৰ পিছত আপোনালোকে ভৰি দুখন এনেকৈ ল'ব এনেকৈ এনে কৰিব তাৰপিছত পিছফালে পিছফালে অ অকণমান চাওক পিছফালে অকণমান এনেকৈ এনেকৈ ধৰিব আৰু এনে কৰিব এনেকৈ কৰিব তাৰপিছত হাত দুখনো এনে কৰিব ত' ফ্ৰেণ্ড অকল এই দুটা হৈছে মানে নৰ্মেলি এক্সাৰচাইজ চ' আপোনালোকে যেতিয়া সেই দুখন এক্সাৰচাইজ কৰিব চ' আপোনালোকে যেতিয়া ৰানিং কৰিব চ' আপোনালোকৰ চাব এই হাত দুখন মানে আপোনালোকৰ কিবা এটা মন হয় আপোনালোকে ভাল বস্তু লৈছে মানে এনেকুৱা লাগে তো গতিকে এইটো এক্সাৰচাইজ আপোনালোকক পাঁচবি কৰিব লাগিব নেক্সট হৈছে এতিয়া আপোনালোকৰ এইবিলাক কৰিলে কি মানে নিজৰ ছেফ্টিৰ কাৰণে বহুত ভাল হ'ব যাতে আপোনালোকে ৰানিং কৰিলে কোনো ধৰণৰ মানে আপোনালোকৰ স্পেণ্ড নকৰিব মানে আপোনালোকৰ যিখিনি বীজ বা আপোনালোকৰ কমৰ দাগ হোৱা চ' এইবিলাক আপোনালোকে নকৰিব আৰু ভৰি দেখোন আপোনালোকৰ স্পেণ্ড কেতিয়াও নকৰে চ' নেক্সট হৈছে আপোনালোকৰ দুই নম্বৰ এক্সাৰচাইজ মানে আপোনালোকৰ ৰানিং আপোনালোকৰ কেনেকৈ স্পীড হ'ব লাগিব ছ' সেইটো হৈছে আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট চ' চব যিখিনি এইটো অসম পুলিচত ক'বলৈ গ'লে এইটো কদম তল বুলি কয় আৰু সেই কদম তলটো আমি আপোনালোকক দেখুৱাইছোঁ মিনিমাম আপোনালোকে ওৱান হাণ্ড্ৰেডবাৰ কৰিব ছ' চাওক কদম তলবোৰ ছ' এনেকৈ এনেকৈ আপোনালোকে ছ' যিমান স্পীড পাৰিব ছ' সিমান স্পীডত ত' ফ্ৰেণ্ডসকল এইটো হৈছে আখৰি আপোনালোকৰ মানে ৰানিঙৰ আখৰি টিপছ চ' এই টিপছটো কৰিলে আপোনালোকৰ মানে বহুত ইনক্ৰিজ বাঢ়িব আপোনালোকৰ ৰানিং বহুত আপোনালোকে ঘোঁৰাৰ নিচিনা দৌৰিব পাৰিব আপোনালোকে এইটো এক্সাৰচাইজ কৰিলে ছ' চাওক মোৰ কাৰণে মই দেখুৱাইছোঁ আপোনালোকক ছ' এইটো প্ৰথমে আপোনালোকে এনেকৈ কৰিব চাওক ছ' এইটো এক্সাৰচাইজ কৰিলে আপোনালোকৰ পূৰা ভৰি দুখন আপোনালোকৰ ঘোঁৰাৰ নিচিনা স্পীড বাঢ়িব আৰু আপোনালোকৰ যিখিনি হাত দুখন আছে চাওক ৰানিং কৰাৰ আগত এনেকৈ আপোনালোকে যিমান পাৰিব যিমান পাৰিব সেনেকৈ স্পীড কৰিব চ' চাওক এনেকৈ তো এয়াই হৈছে আপোনালোকৰ মানে ৰানিঙৰ আগত আপোনালোকে এইকেইটা এক্সাৰচাইজ ফ'ল' কৰিব চ' নিশ্চয় আপোনালোকৰ ৰানিং বহুত ইনক্ৰিজ হ'ব চ' ফ্ৰেণ্ডসকল আজিৰ ভিডিঅ' ইয়ালৈকে যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক কৰিব আৰু যদি এনেকুৱা ৰানিঙৰ কোনো ধৰণৰ টিপছ লাগে চ' মোক কমেণ্টত সুধিব মই আপোনালোকক টিপছবিলাক মানে প্ৰত্যেকখন ভিডিঅ'ত আপোনালোকক দি দিম চ' আজি ভিডিঅ' ইয়ালৈকে প্লিজ লাইক কৰিব আৰু যিমান পাৰিব শ্বেয়াৰ কৰিব জয় অসম